গুড মৰ্ণিং দোস্ত, ডিপছ ব্লগৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম। মই এতিয়া যাবলৈ ওলাইছোঁ ৰাইডিঙে, অকণমান ফুৰি আহিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বর্তমান আদিত্য সুইটসত আহি পেলাই উপস্থিত হয়েছোহি। মিঠাই কেইপিচমান লৈ লওঁ, আহকচোন ভিতর লৈ যাওঁ। মিঠাই লৈছো, আপোনালোকো আহিব কেতিয়াবা। কোৱাচোন কেনে পালা? টিঙাটো বহুত টেষ্টি হয়, আপোনালোক আহি এদিন খাই চাবহি। বন্ধুহঁতো ধন্দাই চিঙৰাটো খাই বহুত ভাল পাইছে, আহক আমি মিঠাই পইচাটো দি দিওঁ। আদিত্য সুইটছ, ইয়াত আপোনালোকে যিমানখিনি মিঠাই দেখিছে সেইখিনি তেওঁলোকে নিজেই বনাইছে, আৰু আপোনালোকো আহিব কেতিয়াবা ইয়ালৈ। দাদাই চাহ দিছে, মোকো একাপ দিব, আহক চাহকাপ খাই লওঁ। আদিত্য সুইটছত আহক চাহকাপ খাই লওঁ। বন্ধুহঁত পেমেণ্ট কৰিলোঁ আৰু তাৰপিছত সৰু সুৰাকৈ মিঠাই অলপমান কিনি ল'লোঁ আদিত্য সুইটছৰ পৰা। আমাৰ নগাঁও আমাৰ গৌৰৱ। ট্ৰালি বৌহঁতৰ ঘৰ আহি উপস্থিত হ'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।